So guys, CSB block lo hokule punor sagram naisu. So azimo hokuluke de pahale lo jam mane babathan. So babathan bahut din jua nai lockdown hua pisa patu aru jua nai kan poisthiti kenoka hoye ki hoye ta deku gom na pao aru tat etia na paharia jaga bahut e goiso de pahar boli sobe sini pa babathan boli aru pahar potunge si step bu uthi bhal lage tat aru khub kosto hoy tathapi uthi bhal lage tat goi aru jaga khur khub dhuniya nijan পরিবেশ খন্দর সহায় সিকিউরিটি ভাল জায়গা এডকর এখানে আপোনালোক সকলোকে গৈ দেখুৱাম সাউঙ্গে বলো বহুত দিন যাওঁ নাই বলো জলদি জলদি আম্ভ ক বহুত মানে কারত দিছে যে এখানে যাও ও আপোনাক সকলোকে চাই থাকক ভিডিওটো স্কিপ ন কৰি আৰু ভাল লাগে লাইক কৰিব আৰু জনে জনে মোৰ সাবস্ক্রাইব না কৰে প্লিজ সাবস্ক্রাইব কৰি দিবা ভাল লাগিলে ভিডিওটো আম্ভ ক বলো দাম মাস্ক পিন ললো এটা হংকলং ক্লাস যাও বৰখনো দিব পাৰে এখানে তাত গৈ হংকালে গৈ আহো দেখা আপোনালোকে কি কি আছে কি নাই বলো Pindu jabo pari ipini gole Numoligo NL pamge ami bypass sidne sidha sidhe jam efinili Buddha Mundir temple ta ase khub dhuniya hilo nodi ase khub bhal jaga dekho এতিয়া আমি পালো হি গুলাঘাট টাউনশিপ একপানি দে হুমাই দে টাউনশিপ আজিলেকে মই হুমাই পোৱা নাই টাউনশিপ এদিন টাউনশিপ আহি আপোনাক সকলোকে দেখুৱাম ফাইনালি পাই গলো হি বাবা থান এতিয়া আমি ৰকু লাহানি স্লো কৰি উঠিলো আও সো বৰমান আমি বাবা থান পাই গলো হি কবল গলে দেও পাহ হয় তো 37 নং ঘাই পটৰ ৰাস্তাত পয়ে মানে সাইডতে পয়ে আৰু সবে জানেও যে বাবাথান কলে কত বিখ্যাত বাবাথান বুলি আৰু শিৱৰাত্ৰি দিনা ইয়াত মানুহ বহুত ভিৰ হয় আৰু ইয়াতো মানে কি ভিৰ মানে যথেষ্ট ভিৰ হয় কাৰণ এবাৰ কৰোণাৰ কাৰণে শিৱৰাত্ৰি হৈ নগ'ল আৰু বৰ্তমান এতিয়া এইপিনে গেটটো বন্ধ হৈ আছে আমি এইটো ছাইডে ঘূৰি যাব লাগিব এটা এইটো ছাইড আছে সেইটো কাৰণে আমি পলে উঠি যাব লাগিব খটখটি আছে বহুত দিন পাহাৰ বগোৱা নাই তাতে ভৰি কি অৱস্থা আছে চাওঁ বলক উঠোগে ওপৰত কেনেকুৱা কি হৈছে আগৰ মানে পুৰণি পুৰণি মূৰ্তিবোৰ আছে তাকে চাওঁগে বলক পাহাড় বগাইছোঁ মানে বগোৱা বগোৱা নিচিনা লাগিছে পাহাৰ আৰু ক'ব লগালে এইটো ছাইড দি নুঠোঁ বহুত টানে কিন্তু সেইটো ছাইড দি উঠিম এবাৰ সেইটো ছাইড দি চাওঁগৈ তাৰপিছত এইটো ছাইড দি দেখাম এতিয়া বৰ্তমান আমি উঠি গৈ আছোঁ ওপৰলৈ আৰু বহুত দিন পাহাৰলৈ বগোৱা নাই পাহাৰ উঠা নাই সেইকাৰণে চাওঁ তথাপিও গৈ চাওঁ বহুত দিন তথাপি এপিনে যাওঁ আমি সেইটো এপিনে যাওঁ এপিনে আছো না তো মুখ চোটা কৰি দিয়া আমি এতিয়া এইটো ছাইডেদি গৈ আছোঁ উঠি আছোঁ বহুত দিন উঠা নাই কাৰণ লকডাউন ঘৰতে পৰি থকা আছিলে ন সেইটো কাৰণে আজি এতিয়া লাগিছে এখন পাহাৰ উঠিছোঁ উঠিছোঁ লাগি গৈছে তাকেও উঠি গৈ আছোঁ ষ্টেপত খালি হেলাই আছে খুব হেলাই আছে এইকেইদিন কোনো অহা নাই যে হেলাই আছে খুব সেইকাৰণে পানী পিছল হৈ আছে খুব ৰাস্তাটো আজিলৈকে যিমান ইয়াত চিৰি আছে আজিলৈকে কিমান চিৰি আছে ষ্টেপ আছে মানে গণতি নাই কৰা কিন্তু বহুত গাল আছে যিমান ষ্টেপ আছে তলত দেখিছা সিমান পাহ সিমানটো উঠি আহিছোঁ তথাপিও ভাগৰ লাগে নালাগে নহয় মানে ইয়াত যদি কোনোবা ওপৰত উঠি আহোঁ পানী বটল লগত লৈ আহিবা নহ'লে অৱস্থা বেয়া হ'ব কাৰণ ওপৰত একো নোপোৱা
কাবা যদি ওয়েট লুজ কইব মন আছে ইয়ালকে হেপ পাইবা পুরা উপরতি মানে 10 পা আবদান কইলে পুরা একদম খিনা যাবা এদিন এবার কি হল গাত মই বা সুসুই পইছু দে খুব হোরতে পইছু উল্টিকা কইছু কি সিপা দুই দুই So, iman mah gak lagi le, pani botol lo isu, nolak upot napa? Pani ke khayu so iman mah gak lagi sih. Aro ta itu rasa sih, itu rasa aro bohut tane, uti boleh doi boleh. Dekam bau, allah bini doi dekam. Kiman tane, makan itu tane ha? Epinya isu tane, epinya sih kon bohi sih bohi bohi pahim karena, allah doi bohi boleh pahim karena ya epinya isu, epinya nuai. Aro allah asih aro, kau mana sih? যাবলৈ উঠোঁগে আৰু চাওঁ সকলে দেখিছা কিমান ওপৰলৈ উঠি আহিলোঁ আমি হয়া মানে দুখ ফিট কিমান হ'ব পাহাৰখন আৰু সকলে বহুত ধুনীয়া ইয়াৰ পৰা চাবলৈ আৰু নেচাৰেলটো বিউটি বহুত ভালেই ইয়াত ইয়াৰ পৰা পাহাৰ পৰা খুব ধুনীয়া লাগিছে দেখিবলৈ Sampai dekat aku ya, cuma nopo ti, ahi dekat itu, ya bagus nih. Kali mulu, awal aja yang bawa tim naik sana pahar. So, sibu, kuskai-kuskai palu hui, pahar. Mari, aku ya, dekat aja gohon. তাত আগৰ পুৰণি ইতিহাস আছে কিছুমান মূৰ্তি চুটি আছে কাৰণ ইয়াত গাইড মানুহ কোনো বুজাবলৈ বা ক'বলৈ তেনেকৈ মানুহ নাই আৰু দৰ্জা বন্ধ থাকে তেনেকৈ ইয়াত কেতিয়াবা কেতিয়াবা আহে সেইকাৰণ কাৰণ এবাৰ আমি আহিছিলোঁ ভিতৰত সোমাব পাইছিলোঁ বহুত মানে পুৰণি পুৰণি বস্তু ইতিহাস আগৰণ্য বস্তু তেনেকৈ সোমাই আছে বহুত আৰু এতিয়া খোলাহাতে দেখা পাইলোহেঁতেন এতিয়া মানুহ নাই সেইটো কাৰণে আৰু এইবোৰ সকলোৱে দেখিছা আগৰণ্যৰ মূৰ্তিবোৰ মানে শিলে বনোৱা আছে কিছুমান বহুত ভাগে আৰু এইবোৰ মূৰ্তিবোৰ হেৰি তেজপুৰতো দেখিছা চাগে চেম একে আৰু এইবোৰ আধাধিক কিছুমান বনোৱা হয় ভাঙি চাঙি তেনেকৈ থৈ দিছে আৰু মূৰ্তিবোৰ ওপৰতে শ্ৰীকৃষ্ণৰ মূৰ্তিটো কীৰ্তিচিহ্ন হিচাপে বনোৱা হৈছে বৰ ধুনীয়া লাগিছে আৰু এইবোৰ গোটেইকা বাগনে পোনা এইবোৰ যিবোৰ আছে আৰু এইটো এটা এইটো ইয়াত উঠিবলৈ মনা আছে আৰু এইপিনে এটা মন্দিৰ বনাই দিছে য'ত পূজা চাব পাৰি যেতিয়া শিৱ পূজা হয় তেতিয়া তাতে পূজা কৰে কেনেকুৱা লাগিছে জেগাডোখৰ আৰু ক'বলৈ গ'লে ইয়াৰ ওপৰত উঠি মন্দিৰ ইয়াত আজিলৈকে কোনো উঠা নাই কিছুমানে উঠে কিন্তু নাপায় উঠিবলৈ তাত লিখা থাকে আৰু জেগাডোখৰো বহুত ভাল এটা সুন্দৰ পৰিৱেশ ধুনীয়া পৰিৱেশ চৰা চিৰিকটিৰ কাৰণে জীৱ জন্তুৰ কাৰণে খুব ভালেই এপিনে এপিনে আছে ভিতৰ সিটোৱে কিন্তু ইয়াত অকণমানো হুলস্থুল হাঁহ হুলস্থুল তেনেকুৱা কোনো নাই পাহাৰৰ ইমান ওপৰত আছে কোনো হাঁহ হুলস্থুল হ'ব আৰু লগতে বহুত ধুনীয়া নিজান জেগা আৰু প্ৰকৃতিৰে আৱৰি আছে জেগাডোখন আৰু ইমান ধুনীয়া পৰিৱেশ হৈ আছে আহিবলৈ কাম মন নাযাব কিন্তু হয় অকণমান কষ্ট হয় ওপৰত উঠিবলৈ কাৰণে কিন্তু একো নাই এইটো পুৰণি বাবা থান মানে শিৱ মন্দিৰ শিৱদৌল বুলি ক'লে হয় আৰু ছেকেণ্ড এটা আছে সেইটো নতুন হয় এইটো হ'ল পুৰণি আৰু পুৰণিতে এইবোৰ যিমানটো এতিয়া দেখিছা এইবোৰ যিমান দেখিছা তেনেকুৱা নাছিলে পাহাৰ অলপ আছিলে অকণমান মই বহুত সৰুতে আহা তেতিয়া ইমানটা মনত নাই তথাপিও অলপ চলপকৈ আছে বহুত সৰুতে আহিছিলোঁ এতিয়া এইবোৰ ইমান ধুনীয়াকৈ মানে ঢুকুৱা মানুহ তেনেকৈ মানে বনোৱা নাছিলে চ' কেনেকুৱা লাগিলে ভিডিঅ'টো আজি সকলোৱে জনাবা চ' বাবা ধান দেখ পাহাৰ আহি সকলোকে দেখুৱালোঁ
মানুহ চানুহ তেনেকুৱা নাই তথাপি আছে দুটা এটা মানুহ তেনেকুৱা আৰু তেনেকৈ ইয়াত ইয়াৰ হিষ্ট্ৰী জানিবলৈ হ'লেও কিতাপ পঢ়িছোঁ আৰু ক'বলৈ গ'লে অলপ চলপ জানিও হ'লেও ইয়াত গাইড নাই তেনেকৈ মানুহ চানুহ নাথাকে যে আৰু দেখালোঁ ইয়াতে যে ৰুমটো বন্ধ হৈ থাকে গাইড তেনেকৈ নাথাকে কেতিয়াবা থাকে ইয়াত মানুহ কাম কৰি থাকে এতিয়া বৰ্তমান নাই আৰু ইয়াত পৰিৱেশ খুব ধুনীয়াই পৰিৱেশ পাহাৰৰ ওপৰত উঠি আছোঁ আৰু খুবেই ভাল লাগিছে জেগাডোখৰ খুব খালী খুব হেলাই পৰি আছে খুব পিছল মানে ভৰি দিলে খেচকে চুচৰি যামগৈ চ' মই এতিয়া এইটো ছাইড দি আহিলোঁ ওপৰলৈ মানে মই কৈছিলোঁ যে এইটো এটা ইটো ছাইড যোনটো খটখটি আছে আৰু এইটো ছাইড একদম ষ্ট্ৰেট আছে সেই চাই ওপৰলৈ উঠি গৈ আছোঁ আৰু ক'বলৈ গ'লে হৈয়া পাহাৰ সকলোৱে দেখিছা ইয়াৰ পৰা মানে সকলো পূৰা দেখি পায় এইটো ছাইডটো উঠিবলৈ বহুত কষ্ট হয় কাৰণ পূৰা ষ্ট্ৰেট যে সেইকাৰণে বেছি টানেও চবে দেখিছে যে সকলোৱে ইমান ওপৰ পাহাৰখন চাই ইমান ওপৰ ওপৰ পৰা পূৰা সেউজীয়া সেউজ ধুনীয়া লাগিছে চাই পৰিৱেশটো খুবেই সুন্দৰ পৰিৱেশ এইপিনে ষ্ট্ৰেট কাৰণে বেছি টানে আৰু খটখটি ধৰিবলৈ ভাল ৰখি দিবলৈ ইয়াত তাত বহিবলৈও জেগা নাই অকণমান উঠিবই লাগিব এনেকৈ এইটো ছাইড দি উঠিছিলোঁ দেখালোঁ ভাগৰ বহুত লাগিলে সেইবাৰ আহি আকৌ এইপিনে উঠি আপোনালোকৰ লগত দেখাইছোঁ কেনেকুৱা পায় লাগিছে মোৰ ভাগৰ লাগিলে বহুত কিন্তু আকৌ এই ছাইড দি নামিছোঁ এইকাৰণে যাবলৈ ভাল সেইটো ছাইডকে সেইটো পিছল হৈ আছে বহুদিন অহা নাই দেখালোঁ বাবাথান আৰু ইপিনে মানুহ চানুহ তেনেকুৱা নাই আছেও দুটা এটামান আহিছে মানুহ কাৰণ এতিয়া গাইড নাই গাইড ক'বলৈ গ'লে গাইডো নাই আমাক বুজাবলৈ বা ক'বলৈ সেইকাৰণে আহলো দেখালোঁ পৰিৱেশটো খুব ধুনীয়া পৰিৱেশ হৈ আছে পাহাৰীয়া আৰু ইয়াৰ পৰা বহুত ওপৰলৈকে দেখি আছোঁ পাহাৰবোৰ কাৰণ মানে মোৰ ৱৰ্ডে নাই ক'বলৈ কাৰণ পাহাৰীয়া জেগা অঞ্চল মই খুবেই ভাল পাওঁ সেইটো কাৰণে চ' সেইকাৰণে আহি দেখালোঁ চ' ভিডিঅ'টো কেনেকুৱা পালা লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা আৰু লগতে বেল আইকন টিপি দিবা তেতিয়া নেক্সট ভিডিঅ' পাবা আৰু যোনে যোনে মোক ভিডিঅ' চাই আছা প্লিজ ছাবস্ক্ৰাইব কৰি দিবা তেতিয়া নেক্সট ভিডিঅ' পাবা আৰু আপোনালোকে মোক উৎসাহ দিব তেতিয়া মই আকৌ ভাল ভাল ভিডিঅ' আনিবলৈ চেষ্টা কৰিম বনাবলৈ গৈ গৈ ভাল ভাল জেগাত আৰু মই ট্ৰেভেলিঙৰ ভালকৈ ব্লগ সোনকালে আনিব চেষ্টা কৰিম চ' আজিলৈ ইয়াতে সামৰিছোঁ চ' বাই বাই নেক্সট ভিডিঅ' সোনকালে ৱেইট